Syndicateৰ বিৰুদ্ধে বৰাকত অব্যাহত আছে ব্যাপক অভিযান নিটো আৰক্ষী জালত পৰিছে এইটো বিষয় কিন্তু কয় কুইকখাত সুপাৰি মাফিয়া তদন্তৰ আওতালৈ আহিছে বহু শীৰ্ষ আৰক্ষী বিষয়াও এনে সময়তে একাংশ আৰক্ষীৰ বিৰুদ্ধে হোচাৰ হৈ পৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ পৰিষদৰ কেন্দ্ৰীয় সাংগঠনিক সম্পাদক কবিৰ উদ্দিন লস্কৰে অভিযোগ উত্থাপন কৰি কয় যে এই সুপাৰি সিন্ডিকেটৰ সৈতে জড়িত হৈ আছে একাংশ আৰক্ষী বিষয়া অসম আৰক্ষীৰ অপৰাধ অনুসন্ধান শাখাই উপযুক্ত তদন্ত কৰি সুপাৰি সিন্ডিকেটত জড়িত সকলো শাস্তি প্ৰদানৰ দাবী জনায়েছে সংগঠনটোৱে কাছার পুলিশ প্রশাসন ইমান দিনে বার্নি সুপারি সিন্ডিকেট নিয়ন্ত্রণ করাত কিয় কারণে ব্যর্থ আসে কিয় কারণে ইমান দিলে তেলুকে নীরব আসে কিয় কারণে ইমান দিনে তৎপর নাছিলে তেলুক আসলতে ইয়ার লগত জড়িত আছে আর তেলুকর নেতৃত্ব সুপারি সিন্ডিকেট চলি আছে আর আন নালাগে ইতিমধ্যে আপনাদের দেখব তেলুকে আমার লোকেল ব্যবসায়ী যেবিলাক আছে লোকেল সুপারি যেবিলাক ব্যবসায় করে এবিলাকক তেলুকে এনকাউন্টার করবলগে লৈছে তেলুকর গুদাম সিল করবলগে লৈছে তেলুকর খেদিবলগে লৈছে এটো কোনো কারণতে কোনো পর্যায়ে আমি অসম জাতীয়তাবাদী যুব ছাত্র পরিষদে মানি নলও পুনৰ যুৱশ্ৰেষ্ঠৰ একাংশ মানৱৰ জঘন্য কাণ্ড প্ৰচণ্ড হিততে পথৰ দাঁতিত পেলাই থৈ গ'ল নৱজাতকক হাইলাকান্দি জিলাৰ পাঁচগ্ৰাম আৰক্ষী চকীৰ অন্তৰ্গত উত্তৰ বদৰপুৰৰ ঠাণ্ডাপুৰ গাঁৱত সংঘটিত হৈছে এই হৃদয় বিদাৰক ঘটনাটি বুধবাৰে পুৱা নৱজাতকৰ ক্ৰন্দন শুনাৰ পিছতে ৰাইজে প্ৰত্যক্ষ কৰে দুৰ্ভগীয়া নৱজাতকটিক ঘটনাস্থলীত পাঁচগ্ৰাম আৰক্ষী উপস্থিত হৈ নৱজাতকটিক উদ্ধাৰ কৰি কাটাখাল প্ৰাথমিক চিকিৎসালয়ত চিকিৎসা সেৱা প্ৰদান কৰিছে উদ্ধাৰ হোৱা শিশুটিৰ বয়স মাত্ৰ দুদিন বৰ্তমান শিশুটি সুকলমে আছে বুলি জনায় হাইলাকান্দিৰ জিলা শিশু চাইল্ডলাইনৰ টিম আৰু আমাৰ ডিষ্ট্ৰিক্ট চাইল্ড প্ৰটেকশ্যন অফিচৰ টিম পঠাইছিল বাচ্চাটো ৰেস্কিউ কৰিবৰ কাৰণে তো বাচ্চাটো আমি তাৰ পৰা ৰেস্কিউ কৰি আনিলোঁ আনি পেলাই এতিয়া আমি CWC প্ৰডিউচ কৰিছোঁ এজ পাৰ CWC অৰ্ডাৰ আমি বাচ্চাটো প্লেচ কৰিম নাই বাচ্চাটো এবাণ্ডন বেবী হয় উপনির্বাচনের পূর্বে সমস্যা সমাধানের দাবি মাজুলীর সমস্যা সমাধান নকরলে ভূত বর্জনের হুঙ্কার ভকত চাপরের 17খনক গাঁও রাইজে প্রতিবাদী কার্যসূচীরে উত্তাল করে তুলিছে পরিবেশ বিশেষকৈ খহনীয় সমস্যা স্থায়ী সমাধানের দাবি তোলা হয়েছে পকী দলং নির্মাণ পকী পথ নির্মাণ নকরলে ভূত বর্জনের হুঙ্কার রাইজর সমস্যা সমাধান নকরলে রাজনৈতিক নেতার প্রবেশ নিষিদ্ধ ঘোষণা 17খনক গাঁও রাইজর 17খনক গাঁওয়ার প্রায় 1500 ভোটারে ভূত বর্জন করব বলে হুঙ্কার প্রতিবাদকারী স্বাধীনতার 74 বছরের উন্নয়নের মুক্তে খানায় বলে অভিযোগ আনিছে এই সকল ভকত চাপৰি গাঁৱৰ ৰাইজে 17খন গাঁৱৰ ৰাইজে আচলতে বিভিন্ন সমস্যা সমাধানৰ দাবীত বৰ্তমান প্ৰতিবাদৰ কাৰ্যসূচী হাতত লৈছে আমি দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ এনেদৰে আচলতে যিসমূহ তেওঁলোকৰ যি দাবী এই দাবী পূৰণৰ বাবে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে 17খন গাঁৱৰ ৰাইজ আছে যিখন ভকত চাপৰি অঞ্চলৰ প্ৰত্যেক বছৰে আচলতে গৰা খহনীয়ে কাল ৰূপ ধাৰণ কৰি তেওঁলোকৰ গৃহ আৰু খেতি মাটি ভূমি ব্ৰহ্মপুত্ৰত যা গৈছে তাৰ সমান্তৰালভাৱে এনেদৰে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে বিভিন্ন ধৰণৰ দাবী আছে বিভিন্ন ধৰণৰ সমস্যাৰ কথা ক'ব আমি জানিবলৈ চেষ্টা কৰিম আচলতে আপোনালোকে পূৰ্বতেও প্ৰতিবাদ কৰি আহিছে আমি বাতৰি সম্প্ৰচাৰ কৰিছোঁ কিন্তু কেনেধৰণে আচলতে আপোনালোকে এই সমস্যাসমূহ সমাধান হোৱাটো বিচাৰে আমি পূৰ্বতেও ইয়াৰ প্ৰবল প্ৰতিবাদ কৰি আহিছোঁ কিন্তু আমাৰ 17খন গাঁৱত আজিলৈকে বিজেপিৰ শাসন হোৱাৰ পিছতো অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মাজুলীৰ পৰা বিধায়ক হৈ মুখ্যমন্ত্ৰী হোৱাৰ পিছতো ইয়াৰ 17খন গাঁৱত এটা পকী পথ আজিলৈকে নহ'ল দুখন স্থায়ী দলং নহ'ল পকী দলং নহ'ল আৰু ভকত চাপৰিটো সুৰক্ষা নহ'ল আৰু ভকত চাপৰি কোনো ভূমিপত্তা দিয়া নহ'ল সেইবাবে আমি এবাৰ যুৱচাম আৰু লগতে ভকত চাপৰি 17খন গাঁও ওলাই আহিছোঁ যে আমি এবাৰ কোনো ৰাজনৈতিক নেতাক আমি ভকত চাপৰিত প্ৰৱেশ কৰিবলৈ নিদিওঁ আৰু কোনো ৰাজনৈতিক নেতাক আমি ভোট নিদিওঁ আমি ভোট সকলোৱে বৰ্জন কৰিছোঁ আমাৰ এই দাবীসমূহ মানি নোলোৱা পৰ্যন্ত আমাৰ এই দাবী চলি থাকিব সদায় চলি থাকিব আৰু যেতিয়ালৈকে এই দাবী মানি নল'ব আমাৰ তেতিয়ালৈকে দাবী চলিয়ে থাকিব নিশ্চিতভাৱে ভোট বৰ্জনৰ কাৰ্যসূচী বৰ্তমান হাতত লৈছে কিন্তু তাৰ সমান্তৰালভাৱে যি দীৰ্ঘদিনে আপোনালোকৰ সমস্যা যি গৰাখহনীয়াকে ধৰি পকী পথ পকী দলঙৰ যি দাবী আপোনালোকৰ কিন্তু বৰ্তমানলৈকে পূৰ্ণ হোৱা নাই কি ক'ব হয় আমি অতদিনে আমি আবেদন নিবেদন জনাই আহিছিলোঁ কিন্তু আমি আগন্তুক সময়ত আমি ভোট বৰ্জন কাৰ্যসূচী এইকাৰণে লৈছোঁ যে আমাৰ যুৱচামে আগতে আমি ভোট দিবৰ বাবে আমি অনুপ্ৰেৰণা যোগাই আহিছোঁ আমি সহযোগ কৰি আহিছোঁ কিন্তু এবাৰ ব্যতিক্ৰমী পদক্ষেপ এইকাৰণে ল'বলগীয়া হৈছে যে আমি অতদিনে আবেদন নিবেদন কৰি তেওঁলোকৰ পৰা কোনো সঁহাৰি লাভ নকৰিলোঁ আজিলৈকে এটা পকী পথ নিৰ্মাণ নকৰিলে আজি মূল দলংখন পকী কৰিবলৈ তেওঁলোকে সক্ষম নহ'লে গৰাখহনীয়া সমস্যা সমাধান কৰিবলৈ তেওঁলোকে সক্ষম নহ'লে সেইবাবে আমি ভকত চাপৰি 17খন গাঁৱৰ সিদ্ধান্তমৰ্মে আজি ইয়ালৈ ওলাই আহিছোঁ
এখন কাঠৰ দলং আজি দুবছৰ হৈছে মাত্ৰ বনুৱা এই দুবছৰতে কাঠৰ দলংৰ অৱস্থা জৰ্জিন্ন গতিকে আমি দিবাৰ আমি খজুৰে প্ৰতিবাদ কৰিছো আমাৰ এই কাঠৰ দলংখন পকী দলং কৰিব লাগে অতি শীঘ্ৰে এসব কচি নাই হল কাঠৰ দলং কচি নাই হল মোদৰ কিয়া পৰা পকী আনিছো যে আমাৰ এই চৰণ চললৈ এবাৰ চাও আমাৰ এই ৰাইজৰ দুৰ্দশা বুজ লওক আৰু আমাৰ সমস্যাসমূহ সমাধান কৰক।